নমস্কাৰ, এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম। চন্দ্ৰযান তিনিৰ কথা সকলোৱে জানিবলৈ উৎসুক হৈ আছে আৰু শেহতীয়া আপডেটবোৰে আপোনালোকৰ বাবে লৈ আহিছোঁ। 14 জুলাই, সেই দিনটোতেই অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ পৰা চন্দ্ৰযান 3 উৎক্ষেপণ কৰা হৈছিল আৰু বৰ্তমান চন্দ্ৰযান 3য়ে চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিছে। সেইটো স্বাভাৱিকতে আমাৰ বাবে ভাল খবৰ। শনিবাৰে সন্ধিয়া ভাৰতীয় সময় অনুসৰি 7 বজাত চন্দ্ৰযান 3ক চন্দ্ৰৰ কক্ষপথত নিক্ষেপ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে। আৰু এই চন্দ্ৰযান 3 এতিয়া চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰাৰ লগে লগেই উপবৃত্তাকাৰ ৰূপত চন্দ্ৰৰ চৌদিশে পৰিভ্ৰমণ কৰিব বা প্ৰদক্ষিণ কৰিব। আৰু এই সকলো কাম হ'ব কেনেধৰণে জানেনে? এই সকলো কাম হ'ব চন্দ্ৰৰ মধ্যাকৰ্ষণ শক্তিৰ জৰিয়তে। অৰ্থাৎ যেতিয়াই চন্দ্ৰৰ কক্ষপথত চন্দ্ৰযান 3 নিক্ষেপ কৰা হ'ল বা চন্দ্ৰযান 3য়ে চন্দ্ৰত কক্ষপথত প্ৰৱেশ কৰিলে, তাৰ পাছতে এতিয়া চন্দ্ৰৰ মধ্যাকৰ্ষণ শক্তিয়ে ক্ৰিয়া কৰিব। চন্দ্ৰৰ সেই মধ্যাকৰ্ষণ শক্তিৰ ফলতেই উপবৃত্তাকাৰ ৰূপত চন্দ্ৰযান 3য়ে গোটেই চন্দ্ৰটোক প্ৰদক্ষিণ কৰিব। আৰু ঠিক তেনেধৰণেই প্ৰদক্ষিণ কৰি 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 চন্দ্ৰৰ কাষত পাবগৈ। 384,400 কিলোমিটাৰ ভাৰতৰ পৰা চন্দ্ৰৰ দূৰত্ব। সংখ্যাটো এবাৰ মন কৰিব, 384,400 কিলোমিটাৰ ভাৰতৰ পৰা চন্দ্ৰলৈকে এয়া হৈছে দূৰত্ব। আৰু এই 384,400 কিলোমিটাৰৰ ইতিমধ্যেই 2/3 চন্দ্ৰযান 3য়ে সফলভাৱে পাৰ কৰিছে। অৰ্থাৎ যাত্ৰা পথৰ 2/3 পাৰ কৰা মানে অধিক সংখ্যকেই পাৰ কৰিছে। মাত্ৰ কেইটামান আছে যাত্ৰা পথৰ, সেই কেইটামান যাত্ৰা পথ অতিক্ৰম কৰিলেই চন্দ্ৰত ভৰি থ'ব চন্দ্ৰযান 3য়ে। আৰু এই চন্দ্ৰযান 3ৰ উৎক্ষেপণৰ পৰা আজিলৈকে চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰালৈকে সকলোৰে উৎসুকতাৰে এক ভৰা সময় আছিল। স্বাভাৱিকতে, কাৰণ চন্দ্ৰযান 2 যেতিয়া বিফল হৈছিল তাৰ পাছত ভাৰতবাসীৰ বাবে চন্দ্ৰযান 3 সপোনৰ এক যাত্ৰা আছিল আৰু সেই সপোনৰ যাত্ৰাৰ 2/3 ইতিমধ্যে সফলভাৱে সমাপন হৈছে চন্দ্ৰযান 3। আৰু 23 আগষ্টত চন্দ্ৰযান 3য়ে ভাৰতীয় সময় অনুসৰি সন্ধিয়া 5:45 ভৰি থ'বগৈ চন্দ্ৰত, 23 আগষ্ট। আৰু 23 আগষ্টলৈকে এনেধৰণে উপবৃত্তাকাৰ ৰূপতেই চন্দ্ৰযান 3য়ে চন্দ্ৰক প্ৰদক্ষিণ কৰি কৰি আগবাঢ়ি গৈ থাকিব। আৰু সেই দিনটোত কি হ'ব আপোনালোকক অলপ আভাস দিব বিচাৰিছোঁ। ঠিক যেতিয়া চন্দ্ৰলৈ দূৰত্ব প্ৰায় 100 কিলোমিটাৰমান থাকিব, তেতিয়াই এই চন্দ্ৰযান 3ৰ যিটো লেণ্ডাৰ মডিউল আছে, সেই লেণ্ডাৰ মডিউলৰ গতি হ্ৰাস কৰা হ'ব। এক প্ৰকাৰ শূন্য কৰি দিয়া হ'ব 100 কিলোমিটাৰ থকাৰ সময়খিনিত। কিন্তু তাৰ আগতেই বিশেষ ব্ৰেকিঙৰ সহায়ত, কণ্ট্ৰল ব্ৰেকিঙৰ সহায়ত চন্দ্ৰযান 3ৰ এই লেণ্ডাৰ মডিউলৰ গতি লাহে লাহে হ্ৰাস কৰি অনা হ'ব। আৰু যেতিয়া চন্দ্ৰলৈ 100 কিলোমিটাৰ দূৰত্ব থাকিব, তেতিয়াই সেই চন্দ্ৰযান 3ৰ লেণ্ডাৰ মডিউলৰ গতি একেবাৰে শূন্য কৰি দিয়া হ'ব। আৰু তাৰপাছত যেতিয়া 30 কিলোমিটাৰ থাকিব, সেই 30 কিলোমিটাৰৰ পৰা চন্দ্ৰযান 3খনে উপঙি উপঙি চন্দ্ৰপৃষ্ঠত ভৰি থ'বগৈ। যিহেতু দক্ষিণ মেৰুত যাব চন্দ্ৰৰ এই চন্দ্ৰযান 3, সেয়েহে সেই দক্ষিণ মেৰু, ইয়াৰ পূৰ্বে আমি জানো চন্দ্ৰযান 2 দক্ষিণ মেৰুত প্ৰৱেশৰ সময়তেই সেই লেণ্ডাৰ মডিউল ধ্বংসস্তূপত পৰিণত হৈছিল, বিধ্বস্ত হৈ পৰিছিল আৰু চুচুৰময় হৈ পৰিছিল। কিন্তু এইবাৰ সেইটো যাতে নহয় তাৰ বাবে বহুখিনি সাৱধানতা অৱলম্বন কৰা হৈছে, নতুন কৌশল প্ৰয়োগ কৰা হৈছে, কিছু বিশেষ কাৰিকৰী দিশৰ ওপৰত আগতকৈ বেছি চকু দিয়া হৈছে আৰু যিবোৰ কাৰিকৰী দিশ চন্দ্ৰযান 2ত বৰ ভালদৰে চোৱা হোৱা নাছিল সেইবোৰ এইবাৰ সূক্ষ্মভাৱে চোৱা হৈছে। আৰু সেয়েহে এইবাৰৰ যি পদক্ষেপ, সেয়া হৈছে যে 100 কিলোমিটাৰ যেতিয়া থাকিব চন্দ্ৰৰ দক্ষিণ মেৰুলৈকে, তেতিয়া চন্দ্ৰযান 3ৰ লেণ্ডাৰ মডিউলৰ গতি একেবাৰে শূন্য কৰা হ'ব আৰু 30 কিলোমিটাৰ গতিবেগৰ পৰা সেই চন্দ্ৰযান 3ৰ লেণ্ডাৰ মডিউলখন উপঙি উপঙি দক্ষিণ মেৰুত প্ৰৱেশ কৰিবগৈ। আৰু তাৰ পাছৰখিনিতো সমগ্ৰ বিশ্বৰ বাবেই ভাল খবৰ বা ভাৰতবৰ্ষৰ বাবেই ভাল খবৰ, কাৰণ চন্দ্ৰযান 3ৰ যিখিনি গৱেষণা কৰিবগৈ সফলভাৱে উৎক্ষেপণ হোৱাৰ পাছত বা সফলভাৱে তাত ভৰি দিয়াৰ পাছত, সেইখিনি কথা আমি পাছত আপোনালোকৰ বাবে বৰ্ণনা কৰিম। আৰু আমি সেই ক্ষণটোৰ বাবে অপেক্ষা কৰি আছোঁ 23 আগষ্টৰ সন্ধিয়া 5:45। আৰু 23 আগষ্টৰ সন্ধিয়া 5:45তেই
এক নতুন ইতিহাস রচনা হব বলে আমি আশাবাদী, নতুন সম্ভাবনার দ্বার মুকলি হব বলে আমি আশাবাদী, সমগ্র ভারতবাসী আশাবাদী, সমগ্র বিশ্ববাসী আশাবাদী। আর ভারতে যে যাত্রা আরম্ভ করেছে সেই যাত্রা 100% বাস্তব রূপ পাবই সেইটো আমি দৃঢ় বিশ্বাসী। আপনাদের কি কয় এই সন্দর্ভত আমার কমেন্ট বক্সত কমেন্ট করে জানাও। নমস্কার জানাইছো, পরবর্তী সময়ত চন্দ্রযান 3 আর বহু নতুন নতুন তথ্য আপনাদের আনি থাকিম। ধন্যবাদ।